কটন বিশ্ববিদ্যালয়ে ছাত্র একতা সভাৰ নিৰ্বাচন আজি ঘোষণা হ'ব নিৰ্বাচনৰ ফলাফল 15টা পদত 43 গৰাকী পাৰ্টিয়ে আগবঢ়াইছিল প্ৰতিদ্বন্দ্বিতা এটা পদত বিনা প্ৰতিদ্বন্দ্বিতাৰে জয়ী হয় পাৰ্টি ফুটবল আৰু হকী শাখাৰ সম্পাদক পদত জয়ী হৈছে পোহৰদেৱ বৰমা সভাপতি সাধাৰণ সম্পাদক পদত পাৰ্টিটো আগবঢ়াইছিল তিনিজন কৰ পাৰ্টিয়ে আৰু আজি ফলাফল ঘোষণা হ'ব উৎফুল্লিত আজি আৰু কালিৰ দিনটো আমি দেখুৱাইছিলোঁ যে কেনে ধৰণে তেওঁলোকে এটা পৰিৱেশৰ মাজত যিটো নিৰ্বাচন অনুষ্ঠিত হৈ গৈছিল আৰু ছাত্র একতা সভাৰ নিৰ্বাচন আজি ফলাফল ঘোষণা হ'ব গতিকে ৰাতিপুৱাৰে পৰা হয়তো তেওঁলোকে ইতিমধ্যে গণনাত ব্যস্ত হৈ পৰিছে মানুহৰ পৰিৱৰ্তে যাত্ৰীৰ ৰূপত গৰু তেজপুৰত এখন যাত্ৰীবাহী ট্ৰেভেলাৰ বাহনৰ পৰা উদ্ধাৰ কৰিলে 16টাকৈ চোৰাং গৰু আহনৰ তলৰ অংশ কাটি গৰু সৰবৰাহ কৰিবলৈ বিশেষভাৱে এটা চেম্বাৰ বনাই লোৱা হৈছিল ট্ৰেভেলাৰখনত তেজপুৰ আৰক্ষীয়ে চলোৱা অভিযানত মিছন চাৰিআলিৰ পৰা এই গাড়ীসহ গৰুকেইটা জব্দ কৰিছে আৰক্ষী অভিযান উমান পাই পলায়ন কৰে ট্ৰেভেলাৰখনৰ চালকে গাড়ীখন তেজপুৰৰ ৰাজগড়ৰ পৰা নগাঁও দিশে গৈ আছিল ঘটনা সংক্ৰান্তত নগাঁৱৰ আলী আকবৰ আৰু তেজপুৰ ৰাজগড়ৰ জমছেদ আলীক আৰক্ষীয়ে আটক কৰিছে জব্দ হোৱা ট্ৰেভেলাৰখনৰ নম্বৰ হৈছে AS12AC3609 মানুহৰ পৰিৱৰ্তে গৰু ৰূপত যাত্ৰী দেখিবলৈ পোৱা গৈছে কেনেধৰণে গৰু চোৰাং সৰবৰাহকাৰীসকলে বিভিন্ন পন্থা অৱলম্বন কৰে চাওক ইয়াৰ পূৰ্বে আমি দেখুৱাইছিলোঁ কেনেধৰণে কণ্টেইনাৰত সোমোৱাই লৈ আহে ডাঙৰ কণ্টেইনাৰত যিহেতু লৈ আনে গৰু লৈ আনে ঠিক তেনেধৰণে আমি দেখুৱাইছিলোঁ গৰু অনা বিভিন্ন পন্থা দেখুৱাইছিলোঁ সৰু সৰু বাহনতো গৰু লৈ অহা দেখিবলৈ পাইছিলোঁ কিন্তু এইবাৰ যেতিয়া সৰু বাহনসমূহো আৰক্ষীৰ জালত পৰিবলৈ আৰম্ভ কৰিলে আৰক্ষীয়ে জব্দ কৰিবলৈ আৰম্ভ কৰিলে তাৰ পাছত ট্ৰেভেলাৰৰ ভিতৰত এনেধৰণে কাটি আসন কাটি তাত গৰু সোমোৱাই লৈ আহিছে চোৰাং সৰবৰাহকাৰীসকলৰ ন ন পন্থা দেখিবলৈ পোৱা গৈছে কিন্তু আৰক্ষীৰ চকী চকুত ধূলি দিব তেওঁলোকে পৰা নাই ইতিমধ্যে আৰক্ষীয়ে জব্দ কৰিছে আৰু আটক কৰিছে সৰবৰাহকাৰীকেইটা ট্ৰেভেলাৰৰ যিজন ড্ৰাইভাৰ ড্ৰাইভাৰজন মানে পলাই যাবলৈ সক্ষম হয় আৰু আমি তাতে ট্ৰেভেলাৰৰ দুজন আছিলে এই দুজনক আটক কৰা হৈছে আৰু আমি গাড়ী আৰু গৰু জব্দ কৰি এই থানালৈ লৈ আহিছোঁ দুজন ব্যক্তি আটক কৰা হৈছিলে এজনৰ নাম হ'ল আলী আকবৰ তেওঁৰ ঘৰ নগাঁও ডিষ্ট্ৰিক্টত খাটোৱাল থানাৰ অন্তৰ্গত গাঁও হ'ল গেৰুৱাটী আৰু এজন আছে জংছেদ আলী তেওঁৰ গাঁও হ'ল ৰাজগড় বাকী আমি তদন্তৰ কামে অব্যাহত ৰাখিছোঁ আৰু এইটো ব্যৱসায়ৰ লগত যিকেইজন মানে জড়িত আছে তেওঁলোকক আমি আটক কৰি বিহিত ব্যৱস্থা ল'ম